মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ পাঠটিত মই আলোচনা কৰিম বিস্মৃতি বিস্মৃতি কি ইয়াৰ বৈশিষ্ট্য আৰু ইয়াৰ বিভিন্ন কাৰণসমূহৰ বিষয়ে আজিৰ পাঠটিত আলোচনা কৰা হ'ব যোৱা ভিডিঅ'টিত স্মৃতি কি এই বিষয়ে বিতংকৈ আলোচনা কৰা হৈছে তো আজি খুব মন দি শুনিবা বিস্মৃতি কি বিস্মৃতিৰ বৈশিষ্ট্যবোৰ কি কি ইয়াৰ প্ৰকৃতি কেনেকুৱা বিস্মৃতি কেনেকৈ সম্ভৱ হয় কিয় বিস্মৃতিৰ পৰা আমি নিজকে হাত সাৰি থাকিব নোৱাৰোঁ সেই বিষয়ে আজি পাঠটিত মই আলোচনা কৰিম তো বিস্মৃতি হৈছে যেনেকে স্মৃতি আগৰ পাঠটিত আলোচনা কৰা হৈছিলে স্মৃতি স্মৃতি হৈছে অতীত অভিজ্ঞতাক পুনৰুদ্ধাৰ বা পুনৰস্মৰণ কৰা কাৰ্যই হৈছে স্মৃতি আৰু বিস্মৃতি হৈছে অতীত অভিজ্ঞতা পুনৰ স্মৰণৰ অসামৰ্থতাই হৈছে বিস্মৃতি মানে স্মৃতি ঠিক ওলোটাটো স্মৃতি হৈছে মনত পেলোৱা কাৰ্য আৰু বিস্মৃতি হৈছে পাহৰণি কাৰ্য মনত পেলাব নোৱাৰা এটা অৱস্থা সেইটো হৈছে বিস্মৃতি মই পুনৰবাৰ ক'ব খুজিছোঁ যে বিস্মৃতি হৈছে অতীত অভিজ্ঞতা পুনৰ স্মৰণৰ অসামৰ্থতা তাক আমি এনেকৈ ক'ব পাৰোঁ অতীত অভিজ্ঞতা পুনৰ স্মৰণৰ অসামৰ্থতাই হৈছে বিস্মৃতি ই আমাৰ প্ৰত্যেকৰ কাৰণে এটা স্বাভাৱিক প্ৰক্ৰিয়া ই মানৱ জীৱনত মনৰ এটা স্বাভাৱিক ক্ৰিয়া ইয়াক কোনেও আমি হাত সাৰি থাকিব নোৱাৰোঁ আমি সকলোৱে বিস্মৃতিৰ মানে গ্ৰাহক কৰিব লাগে আমাৰ সকলোৰে মানসিক ক্ৰিয়া ইয়াৰ ব্যতিক্ৰম নহয় মানে বিস্মৃতিটো প্ৰতিগৰাকী মানুহৰ মনৰ এক স্বাভাৱিক ক্ৰিয়া গতিকে সেই বিষয়ে আমি আজি আলোচনা কৰি আছো তো বিস্মৃতি আৰু স্মৃতি যোৱা পাঠটোত স্মৃতি আলোচনা কৰা হৈছিল তো স্মৃতি আৰু বিস্মৃতি যেন একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি আমাক যেনেকৈ স্মৃতিৰ দৰকাৰ ঠিক তেনেকৈ বিস্মৃতিৰো দৰকাৰ বিস্মৃতি নহ'লে আকৌ স্মৃতিও সম্ভৱ নহ'ব কেনেকৈ সম্ভৱ নহ'ব সেই বিষয়ে আমি অলপ পিছত জানিম কিন্তু তাৰ আগতে মই ক'ব খুজিছোঁ যে মনোবিদ ফ্ৰয়েড তোমালোক সকলোৱে নামটো জানা কিজানি মনোবিদ ফ্ৰয়েড তেওঁ মানসিক স্বাস্থ্যৰ বিষয়ে কৈছে যে যদি বিস্মৃতি আমাৰ কাৰণে সম্ভৱ হৈ নুঠে যদি বিস্মৃতি নাথাকিলেহেঁতেন যদি পাহৰণি নাথাকিলেহেঁতেন তেতিয়াহ'লে আমাৰ মানসিক স্বাস্থ্যটো সুস্থ অৱস্থাত কেতিয়াও নাথাকিলেহেঁতেন ইয়াৰ কাৰণটো হৈছে এনেকুৱা যে মানুহ কেতিয়াবা আৱেগিক কেতিয়াবা আৱেগ কেতিয়াবা দুখ কেতিয়াবা ভয় ক্ৰোধ এনেকুৱা বিভিন্ন আৱেগেৰে মানুহৰ মনটো ভৰি পৰে আৰু আমি তাক বিস্মৃতিৰ জৰিয়তে তাক পাহৰি নতুন এটা পৰিৱেশত আমি নিজকে খাপ খুৱাই চলিব পৰা হওঁ সেইকাৰণে ফ্ৰয়েডে কৈছে মনোবিদ ফ্ৰয়েডে কৈছে যে মানসিক স্বাস্থ্য ঠিকে ৰাখিবলৈ বিস্মৃতিৰ খুবেই প্ৰয়োজন আমাৰ মাজত কেতিয়াবা তিক্ততা কেতিয়াবা অশান্তি কেতিয়াবা আৱেগ কেতিয়াবা সুখ এই সমস্ত কথাখিনি পাহৰিবৰ কাৰণে সমস্ত কথাখিনি মনক সান্ত্বনা দিবৰ কাৰণে পাহৰিবৰ কাৰণে আমাৰ বিস্মৃতিৰ খুবেই প্ৰয়োজন সেয়ে বিস্মৃতি স্মৃতিৰ বাবে আঁকিবা আমাক স্মৰণ কৰিব হ'লে ভালকৈ শিক্ষা গ্ৰহণ কৰিব লাগিব আৰু সেইটো হ'ব হ'লে আমি মানসিকভাৱে সুস্থ হৈ থাকিব লাগিব এনেকুৱা ক্ষেত্ৰতে কোৱা হৈছে যে বিস্মৃতি স্মৃতিৰ বাবে আঁকিবা তো কেতিয়াবা কেতিয়াবা ইয়াক আমি এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলি ক'ব পাৰোঁ কাৰণ স্মৃতি আৰু বিস্মৃতি ওতঃপ্ৰোতভাৱে এটা আনটোৰ ওপৰত নিৰ্ভৰশীল প্ৰতিক্ৰিয়া এটা আনটোৰ ওপৰত নিৰ্ভৰশীল ক্ৰিয়া কাৰণ বিস্মৃতিয়ে আমাক এটা সৰু উদাহৰণ লৈছোঁ মোবাইলৰ কেতিয়াবা আমি মেমৰি ফুল মেমৰি ষ্ট'ৰেজ মেমৰি যে ইউজ কৰোঁ কেতিয়াবা মেমৰিটো ফুল হৈ যায় তাক যেতিয়া ফুল হৈ যাব সেই নিৰ্ধাৰিত জিবিটো যেতিয়া ফুল হৈ যাব তেতিয়া তাক আমি আকৌ নতুন বস্তু সোমাবৰ কাৰণে মানে অসম্ভৱ হৈ উঠিব তেতিয়াহ'লে কিন্তু আগৰ বস্তুখিনি ডিলিট কৰিব লাগিব ঠিক তেনেকুৱাকৈ আমাৰ মনৰো এটা সচেতন অৱস্থা আমাৰ মনৰ যিটো সচেতন ভাগ তাতো এটা ষ্ট'ৰেজ আছে
আমারও একটা স্টোরেজ আছে এই স্টোরেজ কি যেটা ভর্তি হয়ে যাব তেতিয়া আর নতুন বস্তু ঘুমাব পর অবস্থা না থাকিব হে বিস্মিতির জড়িয়তে আমার মনটো বা নতুন বস্তু ঘুমাবর কারণে ই ফ্রেশ হয়ে থাকে হে বিস্মিতি স্মৃতির ভাবে এটা প্রয়োজনীয় বলি কোয়া হয় আর স্মৃতি আর বিস্মিতি একেটা মুদ্রারে ইপিটি ইপিটি বলি কোয়া হয় যে নহ বিস্মিতির বৈশিষ্ট্য মই প্রথমতে লিখিছি অনিচ্ছিক ই আমার ইচ্ছার অধীন নহয় আমি ইচ্ছা করিলো যে আমি এইটো মনৰ পৰা আমি হেৰাই নিদিও আমি ইয়াক মনত ৰাখিব লাগিব কিন্তু দেখা গৈছে কিছুদিন পিছত বা এটা নিৰ্দিষ্ট সময়ৰ পিছত দেখা গৈছে তাক আমাৰ মনত নাই ই এটা স্বাভাৱিক প্ৰক্ৰিয়া ই আমাৰ কাৰণে ইচ্ছাকৃত নহয় ই অনিচ্ছিকভাৱে হ'লেও আমাৰ ওপৰত ই প্ৰভাৱ বিস্তাৰ কৰে বিস্মৃতি প্ৰভাৱ বিস্তাৰ কৰে সেয়ে বিস্মৃতি হৈছে এটা অনিচ্ছিক ক্ৰিয়া দুই নম্বৰ বৈশিষ্ট্যটো ভালকৈ চাবা ই আৱশ্যক দুই নম্বৰ বৈশিষ্ট্যটো কি বিস্মৃতি আমাৰ কাৰণে আৱশ্যক মই আগতেও আলোচনা কৰিছো যে বিস্মৃতিৰ জৰিয়তে আমি আমাক সুস্থ কৰি ৰাখিব পাৰোঁ কিছু কেতিয়াবা কেতিয়াবা আমাৰ মনটো বিভিন্ন তিক্ততাৰে ভৰি থাকে আবেগ সুখ ভয় শংকা ক্ৰোধ এইবিলাকেৰে ভৰি থাকে তেনেকুৱা পৰিৱেশ পৰিস্থিতি আমি যদি সেই পৰিৱেশবিলাক সেই তিক্ততা সেই সুখ সেই ক্ৰোধ যদি আমি পাহৰি নাথাকোঁ পাহৰি নেপেলাওঁ তেতিয়াহ'লে আমাৰ মনটো তেনেকুৱাই থাকিব সেয়ে মনক সুস্থ ৰাখিবৰ কাৰণে আমাৰ বিস্মৃতিৰ অতিকৈ প্ৰয়োজন সেয়ে ই আমাৰ কাৰণে আৱশ্যক আৰু তিনি নম্বৰটো মই লিখিছোঁ যে প্ৰথম অৱস্থাত ইয়াৰ প্ৰকোপ বেছি থাকে প্ৰথম অৱস্থাত বিস্মৃতিৰ প্ৰকোপ বেছি থাকে প্ৰথম অৱস্থা মানে যেতিয়া আমি শিকি আছোঁ যেতিয়া কোনো এটা বস্তু আমি শিকি আছোঁ বা লাৰ্ণিং কৰি আছোঁ সেই সময়ত প্ৰথম অৱস্থাত বিস্মৃতিৰ প্ৰকোপটো বহুত বেছি থাকে আৰু লাহে লাহে তাৰ প্ৰকোপটো কমি যায় তাক আমি এটা গ্ৰাফেৰে আমি আঁকিব চেষ্টা কৰিম বুজিব চেষ্টা কৰিম কোনো এটা বস্তু শিকাৰ লগে লগে কোনো এটা বিষয় আমি শিকাৰ লগে লগে সম্পূৰ্ণভাৱে 100% আমাৰ মনত নৰয় ঠিক সেইকাৰণে আমি ধৰি লৈছোঁ যে যি সময়ত আমি শিকি লৈছিলোঁ সেই সময়ত আমাৰ মনত ৰৈছে 50 ইমান পাৰ্চেণ্ট মনত ৰৈছে আৰু দেখা গৈছে তাক শিকা এইখিনি তাক শিকাৰ 10 দিন পিছত শিকাৰ সময়ত যিমান মনত আছিল 10 দিন পিছত সিমানে থাকিবনে নিশ্চয় অলপ কমিব তো 10 দিন পিছত দেখা গৈছে যে আৰু অলপ কমকে মনত আছে আৰু অলপ কমকে মনত আছে তো এইখিনিমান মনত আছে 10 দিন পিছত আৰু 10 দিন বা 30 দিন পিছত দেখা গৈছে যে 10 দিন পিছত যিমান মনত আছিল শিক্ষণীয় বিষয়খিনি আৰু 30 দিন পিছত তাতকৈ বহুত বেছি কমকৈ মনত আছে আৰু কমকৈ মনত আছে এনেকে দেখা গৈছে যে 80 দিন পিছত যেতিয়া আমি শিকিছিলোঁ তাতকৈ বহুত বেছি দিন পিছত দেখা গৈছে যিমান আমাৰ মনত ৰৈছিল তাতকৈ বহুত কম পৰিমাণে মনত আছে এইটো আমি যদি ইয়াক এনেকৈ টানি দিওঁ ইয়াক যদি এনেকৈ টানি দিওঁ তেতিয়াহ'লে এনেকুৱা এটা গ্ৰাফ পাম যে যেতিয়া আমি শিকিছিলোঁ তেতিয়া স্মৃতিৰ গ্ৰাফত স্মৃতিত আমাৰ 50 আছিলে আৰু লাহে লাহে বহুত দিন পিছত যিমান দিন বাগৰি গৈছে সিমান আমাৰ স্মৃতি কমি গৈছে এনেকুৱা এটা গ্ৰাফ পাম আৰু ঠিক সেনেকে বিস্মৃতি এইখিনি বিস্মৃতি তেতিয়াহ'লে যদি এইখিনি লাৰ্ণিং আছে স্মৃতি আছে তেতিয়াহ'লে এইখিনি বিস্মৃতি আৰু দেখা গৈছে যে সেই সময়ত স্মৃতিৰ বিস্মৃতিৰ প্ৰকোপো 50 আছে স্মৃতি 50 গতিকে বিস্মৃতিও 50 সেই সময়ত বিস্মৃতিৰ প্ৰকাৰো মানে মানুহ 50 আছিল আৰু 10 দিন পিছত আৰু অলপ বিস্মৃতি হৈছে আৰু অলপ হৈছে বিস্মৃতি 30-40 দিন পিছত আৰু অলপ হৈছে এনেকে যেতিয়া দিন বাঢ়ি আহিছে বহুত দিন হৈছে তেতিয়া দেখা গৈছে যে এইখিনি মানুহলৈ বিস্মৃতি এইটো এইটো হৈছে বিস্মৃতিৰ ৰেখা এতিয়া মই দেখাব খুজিম এতিয়া মই বুজাব খুজিম যে প্ৰথম যেতিয়া লাৰ্ণিং সম্ভৱ হৈছিল সেই সময়ত 50 আছিল বিস্মৃতিৰ মান আৰু তাৰ দিন বাঢ়াৰ লগে লগে
আমি তা কমি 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 ইয়া 80 টা আছে 80 মান আছে বুঝলি সেই নির্ধারিত যে সময়ত আমি শিক্ষণ লাভ কৰিছিল সেই সময়তে তার প্রকোপ কিমান আছে আধাৰি কমি গৈছিল মানে 50% আছে আৰু খুব বহুত দিন পিছত তাক দেখা গৈছে যে বহুত দিন পিছত এতিয়া 20% মনত আছে মানে 80% বিস্মৃতি হৈছে 80% বিস্মৃতি হৈছে সেই সময়ৰ পৰা 80% আগত আছে 50 এতিয়া 80 হৈছে মানে 30% হৈছে সো বহুত দিন পিছত 80 দিন মান পিছত বা 3 মাহ মান পিছত বিস্মৃতিৰ পৰিমাণ কিমান হৈছে 80% আগত 50 সেই সময়ৰ 50 আৰু 30 তো এনেকে দেখা যাব যে প্ৰথম অৱস্থাত বিস্মৃতিৰ প্ৰকোপটো বেছি থাকে আৰু লাহে লাহে বিস্মৃতিৰ প্ৰকোপটো কমি কমি যায় সেয়ে ইউ এটা বিস্মৃতিৰ উল্লেখযোগ্য বৈশিষ্ট্য এতিয়া আমি আলোচনা কৰিব আগবাঢ়িম বিস্মৃতিৰ কাৰণ বিস্মৃতিৰ বিভিন্ন কাৰণ থাকিব পাৰে এই সম্বন্ধে এসপি চৌহান মনোবিদ এসপি চৌহান তেখেতৰ বিখ্যাত গ্ৰন্থ এডুকেশ্যনেল চাইকলজি তাত উল্লেখ কৰিছে যে আচলতে আগ্ৰহীনতাই বিস্মৃতিৰ মুখ্য কাৰণ এসপি চৌহান In his educational psychology, he states that the lack of interest is the main cause of forgetting. So, S.P. Sohane, Tekator, Monobit S.P. Sohane, Tekator, Bikhat Grantha educational psychology to Lekori say, the Agrohinotai will say, Asolate, Bismitin Mulkar. Kitu Taru Puriu, Bivino Karan, Takibopare. সেই বিভিন্ন কারণসমূহক বিস্মৃতিৰ যে বিভিন্ন কারণ আছে সেই কারণসমূহক আমি প্রধানত দুটা ভাগত ভাগ কৰি ল'ব পাৰো ইয়াত মই অলৰেডি মই লিখিছোঁ যে বিস্মৃতিৰ কারণসমূহক আমি দৈহিক কারণ আৰু মানসিক কারণ এই দুটা ভাগত ভাগ কৰি ল'ব পাৰো যে মানুহৰ যে বিস্মৃতি ঘটে তাৰ কিছুমান দৈহিক বা শাৰীৰিক কারণবশত বিস্মৃতি হ'ব পাৰে আৰু কিছুমান মানসিক কারণবশত মানে ভিতৰৰ মানসিক মনৰ কিছু প্ৰতিক্ৰিয়াৰ কাৰণে মনৰ কিছু ক্ৰিয়াৰ কাৰণে ই বিস্মৃতি হ'ব পাৰে সেইবিলাক কাৰণক মানসিক কাৰণ বুলি কোৱা হয় তো তেনেকুৱা মানসিক কাৰণৰ কাৰণেও বিস্মৃতি হ'ব পাৰে আৰু দৈহিক বা শাৰীৰিক কাৰণৰ কাৰণেও বিস্মৃতি হ'ব পাৰে তো সেইখিনি কথা আমি এনেকৈ আলোচনা কৰিব পাৰোঁ যে দৈহিক কাৰণৰ ভিতৰত যেতিয়া মানুহৰ বৃদ্ধাৱস্থা আহে যেতিয়া মানুহৰ বৃদ্ধাৱস্থা আহে তেতিয়া মানুহ লাহে লাহে বিস্মৃতিৰ গঢ়াবলৈ স্মৃতিৰ পৰা বিস্মৃতিৰ গঢ়াবলৈ যায় বৃদ্ধাৱস্থা বৃদ্ধাৱস্থা মানে হৈছে মানুহে যেতিয়া 40-50 বছৰ বয়সৰ দেউনা পাৰ হয় বা 60ৰ দেউনা পাৰ হয় তেতিয়া মানুহক বৃদ্ধাৱস্থা বুলি কোৱা হয় যেতিয়া 60 বছৰ বয়স পাৰ কৰে তেতিয়া মানুহক বৃদ্ধ অৱস্থা বুলি কোৱা হয় এই পাৰ্থক্যটো কিছুমানৰ কাৰণে 60 বছৰতে আহে কিছুমানৰ কাৰণে তাৰ আগতে আহে আৰু কিছুমানক 70 বছৰলৈকে পাৰ্থক্য নাহে সেইটো বাৰু বেলেগ বিষয় সেইটো মই বেলেগ কেতিয়াবা সময় সুযোগ হ'লে বৃদ্ধ অৱস্থা কি সেই সম্বন্ধে বিতংকৈ আলোচনা কৰিম কিন্তু এতিয়া জানি থোৱা দৰকাৰ যে বৃদ্ধাৱস্থাত যেতিয়াই মানুহৰ বৃদ্ধাৱস্থা আহে অল্ড এজ যেতিয়া অল্ড এজ আহে তেতিয়াই মানুহ লাহে লাহে স্মৃতিবিলাক বিস্মৃতিৰ গৰাখত লীন যায় ম্লান হৈ যায় তো নেক্সট কাৰণটো হৈছে মগজুৰ আঘাত আমি জানো যে আমাৰ মগজু বা ব্ৰেইন আমাৰ ব্ৰেইনটো কেইটামান নিৰ্দিষ্ট ভাগ আছে গুৰু মস্তিষ্ক থেলামাস লঘু মস্তিষ্ক এনেকুৱা প্ৰ মস্তিষ্ক স্নায়ুপোক এনেকুৱা কেইবাটাও ভাগ আছে তো কেতিয়াবা কেতিয়াবা দুৰ্ঘটনাবশত যদি মস্তিষ্কত আঘাত হয় গুৰু মস্তিষ্কত আঘাত হয় তেতিয়াহ'লে মানুহে স্মৃতিবিলাক বিস্মৃতিৰ গঢ়াত ম্লান হৈ যায় কাৰণ সেই গুৰু মস্তিষ্কতেই মানুহৰ স্মৃতিখিনি সংৰক্ষণ হৈ থাকে আৰু সেইটোৱেই যেতিয়া আঘাতপ্ৰাপ্ত হ'ব তেতিয়া মগজুৰ আঘাতে সেই গুৰু মস্তিষ্কত সংৰক্ষিত স্মৃতিখিনি বিস্মৃতিলৈ ম্লান হৈ যায় কেতিয়াবা কেতিয়াবা চিনেমাত হয়তো নিশ্চয় তোমালোকে চাইছা যে কোনো এক্সিডেণ্টৰ পিছত তাৰপিছত আৰু একো মনত নাই আগৰ কথাখিনি একো মনত নাই কাকো চিনিব পৰা নাই তেনেকুৱা এটা পৰিস্থিতি তো তেনেকুৱা পৰিস্থিতি কিহৰ কাৰণে হৈছে মগজুৰ আঘাত
প্রাপ্ত হৈছিল তার কারণে হে হৈছে তো আৰু কাৰণ আছে তার পিছৰ শাৰীৰিক কাৰণ হৈছে শাৰীৰিক ক্লান্তি বা ভাগৰ ফিজিক্যাল টায়ার্ডনেস যেতিয়া মানুহ কাম কৰি কৰি ভাগৰি যাব বহুত ভাগৰি যাব ভাগৰ লাগিব ক্লান্তি অনুভৱ হ'ব টায়ার্ডনেস আহিব তেতিয়া মানুহ এই টায়ার্ডনেসও এটা বিস্মৃতিৰ কাৰণ হ'ব পাৰে Next, another important কারণ যাক আমি সকলোৱে জানো রাগিয়াল দ্রব্য রাগিয়াল দ্রব্য সেবনের জড়িয়ে মানুষ বিস্মৃতির গ্রাহক পড়ব পারে জনা বস্তুখিনি মনের পর আঁতরি যাব পারে যেনেকে কেতিয়াবা কেতিয়াবা রাস্তাত তোমালকে নিশ্চয় চাইছা যে মদাহী মানুষবিলাকে যেতিয়া মদ খোৱার পিছত নিশাসক্ত হয়ে যায় তেতিয়া হয়তো আবুল তাবুল বকিছে কিবা কিবি বকিছে হিতাহিত জ্ঞান নোহোৱা হৈ গৈছে কিহৰ কাৰণে হিতাহিত জ্ঞান নোহোৱা হৈ গৈছে যেতিয়া বিস্মৃতি গ্ৰাহত হৈছে তো এনেকৈ ৰাগিয়াল দ্ৰব্য সেৱনৰ জৰিয়তে মানুহে বিস্মৃতি গ্ৰাহত পৰিব পাৰে নেক্সট হৈছে আৰু এটা ইম্পৰ্টেণ্ট কাৰণ চৰ্চাৰ অভাৱ এই কথাটো কিছুমান শাৰীৰিক স্মৃতি শাৰীৰিক অনুশীলনৰ জৰিয়তে আমি স্মৃতিত ৰাখিব পাৰোঁ তো তেনেকুৱা যদি অনুশীলনৰ অভাৱ হৈ যায় বা চৰ্চাৰ যদি অভাৱ হৈ যায় তেতিয়াহ'লে সেইটোও আমাৰ বিস্মৃতি কৰা হ'লে গুচি যাব লেক অফ প্ৰেক্টিচ চ' প্ৰেক্টিচৰ অভাৱ হ'লেও সেইটো আমাৰ বিস্মৃতি গ্ৰাহত যাব আৰু এটা মানে খুব দৰকাৰী কথা যে হঠাৎ যদি পৰিৱেশৰ পৰিৱৰ্তন হয় হঠাৎ যদি পৰিৱেশৰ পৰিৱৰ্তন হয় তেতিয়াহ'লে কি হ'ব আমাৰ যিটো এটা চিনাকি পৰিৱেশ তাৰপৰা যদি হঠাৎ আমি পৰিৱেশটো পৰিৱৰ্তন কৰি দিছোঁ হঠাৎ পৰিৱেশৰ পৰিৱৰ্তন হৈ গৈছে তেতিয়াও আমি বিস্মৃতি গ্ৰাহক পৰিব পাৰোঁ চ' এয়া আছিলে দৈহিক বা শাৰীৰিক কাৰণ এইসমূহ কাৰণৰ কাৰণে মানুহে দৈহিকভাৱে এইসমূহ দৈহিক কাৰণৰ কাৰণে মানুহে বিস্মৃতি ঘটিব পাৰে তো এই দৈহিক কাৰণৰ জৰিয়তে মানুহে যিখিনি বিস্মৃতি ঘটিব পাৰে তাক কোৱা হ'ব ম্লান হৈ যোৱা তাক কি ক'ম আমি দৈহিক কাৰণৰ জৰিয়তে যদি আমি পাহৰি গৈছোঁ বা বিস্মৃতি হৈছে তাক কোৱা হ'ব ম্লান হৈ যোৱা আৰু ইয়াৰ উপৰিও মানসিক কাৰণ আছে তো মানসিক কাৰণৰ ভিতৰত পাঁচটা কাৰণ ইয়াত উল্লেখ কৰা হৈছে আগ্ৰহীনতা চ' মানসিক কাৰণৰ কাৰণে যদি আমাৰ বিস্মৃতি হৈছে সেইটোক কোৱা হ'ব ব্লকিং তো মানসিক কাৰণ আগ্ৰহীনতা পশ্চাদমুখী প্ৰতিৰোধ দমন কাৰ্য আৱেগিক আলোড়ন আৰু শিক্ষাৰ সমাপ্তিকৰণ ইয়াতে চাব লগা বিষয় যে মানসিক যদি মানসিকভাৱে আমি এইসমূহ কাৰণৰ জৰিয়তে বিস্মৃতি হয় তেতিয়া কাৰণখিনি আমাক খুব ভালকৈ জানিব লাগে সেয়ে মই সকলো ছাত্ৰ ছাত্ৰীক মন দিবলৈ আহ্বান জনাইছোঁ যে আগ্ৰহীনতা হৈছে শিক্ষণৰ সময়ত যদি কোনোৱে মনোযোগ নোহোৱাকৈ বা অভিপ্ৰায় নোহোৱাকৈ বা আগ্ৰহ নোহোৱাকৈ শিকে সেইটোকে আগ্ৰহীনতা বোলে য'ত ইচ্ছাৰ বিৰুদ্ধে শিকা হয় অনিচ্ছাকৃতভাৱে শিকা হয় তাকে আগ্ৰহীনতা বোলে যিটো শিকোতে আমাৰ আগ্ৰহ নাথাকে তাকে আগ্ৰহীনতা বোলে যদি আগ্ৰহীনভাৱে আমি কোনো এটা বিষয়বস্তু শিকোঁ তেতিয়াহ'লে তাক সোনকালে আমি পাহৰি যাওঁ সেয়ে আগ্ৰহীনতা হৈছে বিস্মৃতিৰ এটা মানসিক কাৰণ চ' আৰু এটা খুব গুৰুত্বপূৰ্ণ এইটো খুব ভালকৈ বুজি ল'ব লাগিব ছাত্ৰ ছাত্ৰীসকলে পশ্চাদমুখী প্ৰতিৰোধ কি পশ্চাদমুখী প্ৰতিৰোধ হৈছে বিস্মৃতিৰ এটা মানসিক কাৰণ এনেকুৱা যে কোনো এটা বিষয়বস্তু আমি শিকি লৈছোঁ কোনো এটা বিষয়বস্তু আমি শিকিছোঁ আৰু বিৰতি লোৱা কোনো বিৰতিৰ অবিহনে আৰু এটা শিকিছোঁ আৰু বিৰতি নোহোৱাকৈ আৰু এটা শিকিলোঁ এনেকৈ যদি উপৰ্যুপৰি এটাৰ পিছত আৰু এটা শিকি যাওঁ মানে উইদাউট এনি ইণ্টাৰভেল যদি আমি এটাৰ পিছত এটাকে শিকি যাওঁ তেতিয়াহ'লে সেইটো দ্বিতীয় শিক্ষণটো প্ৰথম শিক্ষণত মানে লাহে লাহে বিস্মৃতিৰ গঢ়াবলৈ লৈ যাব সেয়ে হৈছে পশ্চাদমুখী প্ৰতিৰোধ মই পশ্চাদমুখী প্ৰতিৰোধটো আকৌ এবাৰ কৈছোঁ যে কোনো বিৰামহীনভাৱে কোনোৱে যদি বিৰামহীনভাৱে এটাৰ পিছত আন এটা শিক্ষণ লাভ কৰিবলৈ যায় তেতিয়াহ'লে দ্বিতীয় শিক্ষণটোৱে প্ৰথম শিক্ষণটোক
বিস্মৃতি লৰাহলৈ ঠেলি দিয়ে। ইয়াকে কোৱা হ'ব পশ্চাদমুখী প্ৰতিৰোধ। ই এটা বিস্মৃতিৰ মানসিক কাৰণ। সেইকাৰণে আমি এটা কোনো এটা বিষয়বস্তু শিকাৰ পিছত অকণমান ইণ্টাৰভেল ল'ব লাগে মানসিকভাৱে, লাগিলে অকণমান উঠি এগিলাচ পানীকে খাব লাগে, তো তেনেকুৱা এটা সৰু সুৰা ইণ্টাৰভেল আমি ল'ব লাগে, যাৰ বাবে পশ্চাদমুখী প্ৰতিৰোধে যাতে আমাক গ্ৰাস কৰিব নোৱাৰে। আচ্ছা, নেক্সট কথাটো হৈছে রিপ্রেশন, দমন কার্য। দমন কার্য হৈছে, দমন কার্য হৈছে আমি ইচ্ছা করি মনক দমন করি, ইচ্ছা করি দমন করে দিব যে আমি এইটো মনত নেপেলাও, ইয়াক আমি মনত পেলাব নালাগে, ইয়াক আমি পাহৰি থাকিব লাগিব। এনেকুৱা কিছুমান কিছুমান পরিস্থিতি আছে যাক আমি ইচ্ছাকৃতভাৱে আমি যেতিয়া মনত আহে তেতিয়াই লগে লগে আমি মনক সকিয়নি দি দিওঁ, এইটো আমাক মনত পেলাব নালাগে, ইচ্ছাকৃতভাৱে আমি তাক দমন কৰি ৰাখিব চেষ্টা কৰোঁ, তাকেই কোৱা হৈছে দমন কাৰ্য। এই দমন কাৰ্যৰ জৰিয়তেও আমি বিস্মৃতিৰ গ্ৰাহক ঠেলি দিব পাৰোঁ স্মৃতিসমূহক। তো এনেকুৱা কেতিয়াবা কিছুমানে এনেকুৱা হয় যে ভয়ানক এটা দৃশ্য দেখিছে, এটা দুৰ্ঘটনা, ভয়ানক দুৰ্ঘটনা এটা দেখিছে, চাক্ষুষ তেওঁ দেখিছে, ভয় লাগে, মনত পৰিলেই ভয় লাগে, তেনেকুৱা পৰিস্থিতিবিলাক যেতিয়াই মনত আহে তেতিয়াই হয়তো মনক আমি দমন কৰিছোঁ, মনক আমি বাধা দিছোঁ, নাই এতিয়াৰ পৰা এইটো আৰু মনত পৰিব নালাগে, ইয়াক আমি মনত নেপেলাওঁ, ইয়াক আমি পাহৰিব লাগিব, এনেকুৱা ইচ্ছা কৰি যাক দমন কৰি আমি পাহৰণিৰ গ্ৰাসত দিব পাৰোঁ তাকেই দমন কাৰ্য বুলি কোৱা হৈছে। যে এনেকুৱা দমন কাৰ্যৰ জৰিয়তেও মানুহে বিস্মৃতি ঘটাব পাৰে, এইটো হৈছে মানসিক কাৰ্য, মানসিক কাৰণ। তো আৰু এটা কাৰণে মই উল্লেখ কৰিছোঁ, আৱেগিক আলোড়ন। আমাৰ মনৰ আবেগ, মৰম, ভালপোৱা, ক্ৰোধ, ভয়, শংকা, খং, বিভিন্ন ধৰণৰ আবেগ আমাৰ মনত আছে। এই আবেগসমূহ কেতিয়াবা কেতিয়াবা খুব বেছিকৈ আৱেগিক হৈ যাওঁ, খুব বেছিকৈ উত্তেজিত হৈ যায় মানুহ। তো তেনেকুৱা পৰিস্থিতিত যেতিয়া বেছিকৈ আৱেগিক আলোড়নে মনত ক্ৰিয়া কৰিব, ঠিক তেনেকুৱা এটা মুহূৰ্ত হয়তো সকলো কথাখিনি, আগৰ কথাখিনি পাহৰি যোৱা যাব। সেইকাৰণে কোৱা হৈছে যে আৱেগিক আলোড়নো হৈছে বিস্মৃতিৰ এটা মানসিক কাৰণ। কেতিয়াবা কেতিয়াবা আমি চাওঁ আমাৰ যেতিয়া খং উঠে, কেতিয়াবা কেতিয়াবা আমি দেখিছোঁ যেতিয়া খং উঠে তেতিয়া হয়তো আগৰ সকলো কথাখিনি পাহৰি যায়, আৰু যেতিয়া লাহে লাহে মানুহ সুস্থ হৈ উঠে তেতিয়া হয়তো তাক উপলব্ধি যেতিয়া কৰে তেতিয়া হয়তো নিশ্চয় গম পোৱা যায় যে আবেগৰ কাৰণে হয়তো মই যিখিনি কথা ক'ব নালাগিছিল, যেনেকুৱা বিহেভ কৰিব নালাগিছিল তেনেকুৱা বিহেভো হয়তো হৈ গৈছে। তো সেইকাৰণে আবেগিক আলোড়নে মানুহৰ স্মৃতি বিস্মৃতিলৈ ঠেলি দিব পাৰে, ইও এটা উল্লেখযোগ্য কাৰণ। মানুহৰ বিস্মৃতিৰ আৱেগিক আলোড়নে এটা উল্লেখযোগ্য কাৰণ। আৰু এটা আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত এইটো খুব বেছিকৈ জড়িত, সেইটো হৈছে শিক্ষাৰ সমাপ্তিকৰণ। শিক্ষাৰ সমাপ্তিকৰণো এটা বিস্মৃতিৰ মানসিক কাৰণ। এইটো কেনেকুৱা, তো আমি কোনো বিষয়বস্তু এটা উদ্দেশ্যলৈ, এটা দিনলৈ আমি শিকি থাকোঁ। যেনেকুৱাকৈ আমাৰ 2021 পৰীক্ষা হ'ব, ফাইনেল পৰীক্ষাত আমি পঢ়িম, তেতিয়া সেইটো উদ্দেশ্যে আমি শিকি আছোঁ। তেনেকুৱা বিষয়বস্তু আমি এটা দিন তাৰিখক উদ্দেশ্য কৰি, আমি এটা পৰীক্ষাক উদ্দেশ্য কৰি যদি আমি শিকি আছোঁ, আৰু সেই শিক্ষণীয় বিষয়খিনি তেতিয়ালৈকে একটিভ হৈ থাকিব, কাৰণ আমি মানসিকভাৱে সেইটো প্ৰস্তুতি লৈ আছোঁ যে আমি পৰীক্ষাৰ কাৰণে ইয়াক আমি সাজু কৰিছোঁ, পৰীক্ষালৈকে ইয়াক আমি মনত ৰাখিব লাগিব, তেনেকুৱা এটা ভিতৰত মানসিকভাৱে আমি তেনেকুৱা এটা প্ৰস্তুতি লৈ আছোঁ। আমাৰ মনে আমি নজনাকৈ সেই প্ৰস্তুতিটো লৈ আছে, আৰু যেতিয়াই পৰীক্ষাটো শেষ হ'ব আমি মানসিকভাৱে যেতিয়াই আমি এনেকুৱা অনুভৱ কৰিম আজিৰ পৰা আৰু এই পৰীক্ষাটো শেষ, আজিৰ পৰা এইখিনি আৰু দৰকাৰ নাই, ঠিক তেতিয়াই মনে লাহেকৈ আগৰ বস্তুখিনি বিস্মৃতিৰ গ্ৰাহত লৈ যাব। তো এইটো আছিলে শিক্ষাৰ সমাপ্তিকৰণ। যেতিয়াই শিক্ষাৰ সমাপ্তিকৰণ বুলি আমাৰ মনে বিশ্বাস কৰিছে আজিৰ পৰা আমি পৰীক্ষাটো শেষ আৰু ইয়াৰ দৰকাৰ নাই বুলি যেতিয়া মনে বিশ্বাস কৰিছোঁ বা আমি কৈছোঁ বা আমি ভাবিছোঁ, তেতিয়াই আমি জনা কথাখিনিও পাহৰি গৈছোঁ। সেইকাৰণে কেতিয়াবা পৰীক্ষাত খুব ধুনীয়াকৈ লিখিছে আৰু পৰীক্ষাৰ পিছত সুধিলে, দুই এদিন পিছত সুধিলে উত্তৰটো হয় কিবা লিখিছোঁ, মুঠৰ ওপৰত মোৰ ঠিকে আছে, শুদ্ধ লিখিছোঁ, এই মুহূৰ্তত মই ক'ব নোৱাৰোঁ। সেয়া হৈছে শিক্ষাৰ সমাপ্তিকৰণৰ ফল।
শিক্ষার সমাপ্তিকরণ বিস্মিতটা মাৰ্কিংকৰণ তে জিয়ে নহ নিশ্চয়কৈ তোমালোকে বুজি পাইছা যদি ভিডিওটো ভাল লাগিছে তেতিয়া নিশ্চয় সাবস্ক্রাইব কৰিবা লাইক কৰিবা আৰু শেয়ার কৰিবা থ্যাংক ইউ